Hello, good evening everybody. This is exploring Dihinge Dipange. We are ready to explore the Northeast India, especially the Green Assam. শুভ সন্ধিয়া বন্ধুসকল, এয়া আমাৰ ৰূপহী অসম, আমাৰ বিনন্দীয়া সেউজীয়া অসম। ভিডিঅ'টো চাই আপোনালোকে কেনে পালে আমাক নিশ্চয় জনাব, আমি যাতে আগলৈ আৰু নতুন নতুন ভিডিঅ' আপোনালোকক আগলৈ আনিব পাৰোঁ তাৰ কাৰণে সকলোৱে উৎসাহ যোগাব আৰু ভিডিঅ'টো নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, যাতে মই আৰু নতুন নতুন ভিডিঅ' অসমৰ সেউজীয়া বিনন্দীয়া ৰূপ আপোনালোকৰ আগত উপস্থাপন কৰিব পাৰোঁ। ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ।